नमस्कार সকলোকে মই পম্পিয়ে মোৰ চেনেলৰ এনে এটি নতুন ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো। আজি বিশেষ তিনিটা বস্তুৰ ওপৰত ভিডিঅটো হবলৈ গৈ আছে। যিসকলৰ ঘৰত শিশু আছে তেওঁলোকৰ বাবে বিশেষকে, আচলতে এতিয়া গৰমৰ দিন যিহেতু আহিলে আৰু গৰমৰ দিন, গতিকে এই গৰমৰ দিনত শিশুৰ লগত মানে প্ৰায় সন্মুখীন হোৱা তিনিটা সমস্যা আজি মই আপোনালোকক ক'বলৈ ওলাইছোঁ। আৰু সেই তিনিটা সমস্যা কি কি আৰু তাৰ সমাধাননো কি কি, সৰুকে এটা ছুটি ভিডিঅ' মই আপোনালোকৰ বাবে আগবঢ়াইছোঁ। গৰমৰ দিনত শিশুৰ লগত প্ৰায় সন্মুখীন হোৱা প্ৰথম আৰু প্ৰধান সমস্যাটোৱে হৈছে ঘামচি। আৰু এইটো মানে প্ৰত্যেক শিশুৰ লগতে এইটো দেখাই যায় গৰমৰ দিনত, শিশুসকলৰ গৰম যিহেতু বহুত বেছি। আৰু এই ঘামচি যিটো সমস্যা, এই সমস্যাটোৰ পৰা পৰিত্ৰাণ পাবলৈ আপোনাৰ বাবে মই যিটো সমাধান দিম, সেইটো মই মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মই আপোনালোকক দিছোঁ। মই গৰমৰ দিনত যেতিয়া মিৰৰ ঘামচি হয় তেতিয়া মই এই পাউডাৰটো ব্যৱহাৰ কৰোঁ। এইটো হৈছে হিমালয়া পিকলি হিট বেবী পাউডাৰ। এইটো মই অকল হিমালয়া এই পাউডাৰটোৱেই মিৰৰ কাৰণে ব্যৱহাৰ কৰোঁ। খুব ভাল হয় এই পাউডাৰটো, আৰু আপোনালোকে যেতিয়া লগাব, যেতিয়া ব্যৱহাৰ কৰিব, নিজে গম পাব যে এই পাউডাৰটোৱে কিমান ভাল ফল দিয়ে। গতিকে ঘামচিৰ মানে যি সমস্যা, সেই সমস্যাটো এই পাউডাৰটো মানে আপোনাৰ লগত যদি থাকে, তেনেহ'লে সেই সমস্যাটো মানে আপুনি সেই সমস্যাটোৰ পৰা হাত সাৰি একদম সহজতে থাকিব পাৰিব। আৰু গৰমৰ দিনত সন্মুখীন হোৱা পিছৰটো প্ৰধান সমস্যা হৈছে যে ৰাশেজ। আমি বেবীক ডাইপাৰ পিন্ধাওঁ, মানে ঘৰত আমি প্ৰত্যেক সময়তে যদিও নিপিন্ধাওঁ, কিন্তু ক'ৰবাত ধৰক গোটেই দিনটোৰ কাৰণে কেতিয়াবা বেবীটোক উলিয়াই লৈ গ'লোঁ, তেতিয়াতো ডাইপাৰটো প্ৰয়োজন হয়েই। আৰু বহু সংখ্যকে ৰাতিটো ডাইপাৰ পিন্ধায়েই, গতিকে ৰাতি ডাইপাৰ নিপিন্ধালে বহুত সমস্যাও হয় অৱশ্যে। গতিকে যিসকলে ডাইপাৰ মানে বেছিকৈ অলপ ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে সেই সমস্যাটো বেছি হয়। বেবীৰ যি ৰাশেজ, সেই ৰাশেজ হৈ যায় গুটি গুটি ৰঙা ৰঙা টাইপ এনেকুৱা হৈ যায় ডাইপাৰ পিন্ধোৱা তলৰ জেগাত। গতিকে সেই সমস্যাটোৰ পৰা হাত সাৰি থাকিবলৈ সমাধান হৈছে এইটো। এইটো হৈছে মামাআৰ্থ ডাইপাৰ ৰাশেজ ক্ৰীম। মই ইয়াত এইটো হৈছে মিল্কি চফ্ট ডাইপাৰ ৰাশ ক্ৰীম ফৰ বেবিজ। এইটো আপোনালোকে দেখিলেই গম পাব, মই স্ক্ৰীণত ভালদৰে ফটো দি দিম। আৰু এই ক্ৰীমটো যদি আপুনি ব্যৱহাৰ কৰে, আপোনাৰ বেবীৰ যি ৰাশেজ, সেই ৰাশেজ কেতিয়াও, মই আজিলৈকে মিৰৰ লগত কেতিয়াও ৰাশেজ যিটো প্ৰব্লেম, সেই প্ৰব্লেমটো তেনেকৈ মই পোৱাই নাই বুলি ক'ব পাৰি। এই ক্ৰীমটো অত্যন্ত ভাল হয়। আৰু বেলেগ মানে প্ৰডাক্টবিলাকতকৈ মই হিমালয়াৰ, মই আগৰ ভিডিঅ'টো কৈছোঁ যে মই হিমালয়াৰ ৰাশ ক্ৰীম ব্যৱহাৰ কৰিছিলোঁ প্ৰথম অৱস্থাতে, কিন্তু মই একদম ভাল ফল পোৱা নাছিলোঁ। তাৰপিছত এইটো যেতিয়াৰ পৰাই মই ব্যৱহাৰ কৰিবলৈ লৈছোঁ, ব্যৱহাৰ কৰিছোঁ, তেতিয়াৰ পৰাই কিন্তু মিৰৰ লগত মই কেতিয়াও ডাইপাৰ ৰাশেজৰ যিটো মানে প্ৰব্লেম, সেই প্ৰব্লেমটো মই কেতিয়াও পোৱা নাই। গতিকে এইটো হৈছে ছেকেণ্ডটোৰ সমাধানৰ বস্তু, ডাইপাৰ ৰাশেজ ক্ৰীমটো। আৰু 3 নম্বৰতে হৈছে গৰমৰ দিনত চবতকৈ মানে অশান্তিদায়ক এটা বস্তু, যে মহ, মহে কামুৰি মানে এনেকুৱা অৱস্থা কৰি দিয়ে বেবী স্কিনত, মানে চাবলেই দুখ লাগে। বেবী স্কিনটো এনেও জানেই সকলোৱে যে কিমান ছফ্ট হয়, আৰু সেই প্ৰব্লেমটোৰ পৰা হাত সাৰি থাকিবলৈ মহে কামোৰাৰ আগত যদি আপোনালোকে বিচাৰে, তেনেহ'লে মহে কামোৰাৰ আগত ধৰক কিছুমানে অলআউট ব্যৱহাৰ কৰে, বা মামাআৰ্থৰো তেনেকৈ অলআউটৰ নিচিনা পায় আৰু স্প্ৰেও পায়, যি বেবীৰ গাত কাপোৰত বা গাত এনেকৈ ব্যৱহাৰ কৰিলে মহটো আঁতৰি থাকে তাৰ পৰা, সেনেকুৱা আপোনালোকে বিচাৰিলে আনি ল'ব পাৰে। মই সেনেকুৱা এটাও আছে বাৰু স্প্ৰে এটা, সেইটো আপোনালোকক মই আনি ল'বলৈ নকওঁ, কাৰণ প্ৰত্যেককেইটা বস্তু ইমান প্ৰয়োজন নহয়। কিন্তু মহটোৱে যেতিয়া কামুৰিব, ধৰক কামোৰাৰ পিছত আপুনি ঘৰত যেতিয়া থাকিব বেবীটো, মহৰ পৰা এনেও ধৰক আপোনালোকে কেয়াৰ কৰিটো ৰাখিবই বা অলপ চলপ তেনেকৈ ব্যৱহাৰ কৰিবই, কিন্তু কেতিয়াবা ধৰক গৰমৰ দিনত যিহেতু বহুত মহ ওলাই বেবীটোক কামুৰি দিলে মহে, তাৰপিছতে মহে কামোৰাৰ পিছত ব্যৱহাৰ কৰিবলৈ এইটো আনি ল'ব পাৰে। মই এইটো মিৰৰ লগত ব্যৱহাৰ কৰোঁ আৰু খুব ভাল সঁচাকৈ, আফটাৰ বাইট ৰোল অন। এইটো মামাআৰ্থৰে হয়, দেখিব পাৰিছে চাগে। আপোনালোকে বিচাৰিলে আগত ব্যৱহাৰ কৰাটো আনি ল'ব পাৰে যদি অত্যন্ত মহৰ প্ৰব্লেম, আৰু নহ'লে আপোনালোকে এই ক্ৰীমটো আনি ল'ব পাৰে, যিটোৱে খজুৱতি বা ৰাশেজটো, যি সেইটোক মানে খজুৱতিৰ পৰা বেবীটোক বহুত বেছি মুক্ত কৰি ৰাখে। মই এই 3টা বস্তু ব্যৱহাৰ কৰি সঁচাকৈ খুব ভাল ফল পাইছোঁ, আৰু মই প্ৰথম অৱস্থাৰ পৰা এই তিনিটা প্ৰব্লেমৰ লগত মানে জড়িত। ৰাশেজৰ কাৰণে এই মামাআৰ্থৰ এইটো ডাইপাৰ ৰাশ ক্ৰীম, আৰু ঘামচিৰ কাৰণে হিমালয়া এইটো পিকলি হিট বেবী পাউডাৰ, আৰু মহে কামোৰাৰ পিছত লগাবলৈ এইটো মামাআৰ্থৰ আফটাৰ ব্ৰাইট ৰোল অন। এই 3টা বস্তু ব্যৱহাৰ কৰি আহিছোঁ আৰু খুব ভাল ফল পাইছোঁ। গতিকে গৰমৰ দিনকেইটাত আপোনাৰ শিশুটোক এই 3টা সমস্যাৰ পৰা হাত সৰাই ৰাখিবৰ বাবে এই 3টা বস্তু আপোনালোকেও আনি ল'ব আৰু ব্যৱহাৰ কৰিব, চাব খুব ভাল ফল পাব। গতিকে আজিৰ ভিডিঅ'টো আশা কৰোঁ সকলোৱে ভাল পালে। যদি ভাল পালে প্লিজ মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ, লগতে ছাবস্ক্ৰাইব এটা কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম সকলোকে আৰু এটি নতুন ভিডিঅ'লৈ। আজিলৈ বাই বাই।